মৰি গেল কি হব এই আমাৰ ৰ'দ দিছে আজি কাম চাম কৰিব ইচ্ছা নাযায় গোটেই খালি ঘুমি থাকিব ইচ্ছা যায় এই ডাংকাটি বাইটোক বিয়া পাতি কিনে মোৰ একদম জীৱনটো গৰ্বা দি গৈছে এই ডাংকাটি বাইটোক খুৱে খুৱে ৰদ নাপাওঁ পেটে ভৰি নাই মোক জীৱনটো চেচ কৰি দিলাক জ্বালা কালা কৰি মাছ মাংস নহ'লে তাইৰ পেটত ভাত নাযায় গজবুৰা মুখৰ ভিতৰতে কি পিট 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 কি আছা সোনকালে যা বাজাৰত নহ'লে খালে বুঢ়া মাছকেইটা মাৰি লৈ আহ ভোক লাগছি মোৰ দুপৰীয়া কি খাম এনেকে নাখাই থাকিব নোৱাৰো মই যাঙে ৰ লাহে লাহে খালৰ পৰাই মাছকেইটা মাৰি লৈ আহো কিনো কৰবি আৰু উপায়তো নাই মস্ত ৰ'দডাল দিছি হলিতো যাব লাগিব আৰু উপায় নাই লাহে লাহে যাই থাকো কিবা মাছ চাছ পাই নেকি লৈ চাং আয়া কি টিকা ফাটা ৰ'দ দিছে বাহিৰত বাপৰে বাপ এই ৰ'দত কটি ফাটি শুকাই যাব আমাৰ মায়ে আগতে সৰুতে কৈছিল বোলে বাবা এই দুপৰীয়া ৰ'দত কেতিয়াও খালৰ পাৰত নাযাবা আকলা আকলি যখিনি থাকে ভূত থাকে সেই ভূতে আক্ৰমণ কৰিব পাৰে কিন্তু আজিকালি তিৰিহ পৰাই ডাং কাটি বাই এটা মই বিয়া কৰিছোঁ সি সেইগিলা বুজি নাপায় তাক খালি খাৱা লাগে খাৱা মাছে মাংস তাক পেট ভৰে খাবা দিলে হ'ল বেলেগ একো নালাগে তাক বাপ্পাই কিবাকে আহি পালোঁ দে খালৰ পাৰক লাগি এতিয়া মাছ পাম না নাই সেইটোহে কথা মন হেৰা দয় চাইকেল নহয় টিলিঙা চাইকেল নহয় টিলিঙা তিনটা চাৰিটা মাছ ধৰিবা পালি তিৰিটো ঘৰত পুতি পাবয়ে তিৰিটো মাছেদি ভাত খাই পেট ভৰিলে মোক বিৰাট মৰম কৰিবয়ে বাপ্পাই কিহৰ চাউণ্ড হৈছে এইটো চাউণ্ডটো কিন্তু ভাল চাউণ্ড নহয় দেই এইটো বিৰাট বেয়া শব্দ ভূতৰ শব্দ হেন লাগছে এইটো পেটাত্মাৰ শব্দ এনাহান পেটাত্মা কিন্তু আমাৰ খুৰাক ধৰছি একবাৰ জীৱন গৰ্বাত হৈ গৈছি মই পলাব লাগিব সোনকালে মই ভুনো ভূত এই খালত আজিৰ পৰা 50 বছৰ আগত মই গা ধুব আহি মৰিছিলোঁ এতে তিনিটাৰ পৰাই মই ভুল হৈয়ে গাঁতখনত আছো আজি তোক পাইছো তোক আজি সোধাই নেনো তই মোৰ পিছত কিয় লাগছা মই তোৰ কি ক্ষতি কৰিছো তই মোক কিয় মাৰিব আহিছা তই মোক চিনিব নাই তোক মই আচল ৰূপটো লিখি আছো তোক মই শেষ কৰি দিম মতো চেষ্টা বনাইছ এটা কেনাই মজা পাইছে তোৰ গাত এতিয়া মই লম্বিছো তোৰ তিৰিটো আহি আছে তোৰ তিৰিটো যেতিয়া আহি তোক এনেকে দেখা পাব এতিয়া মজাটো গম পাবি দুপৰীয়া খালৰ পাৰত অহা মজাটো গম পাবি দুপৰীয়া হৈ গেল এতিয়া গধূলা হ'ব মোৰ মানুহটো কেতিয়াবা মাছ মাৰিব গৈছি এতিয়া লৈকে আহিব নাই মই ভকতে মৰিলো একবাৰ যাই চাই আহোচোন খালৰ পাৰত ক'ৰবাত ধোৱা চোৱা খেলি আছে নেকি সোনকালে যাওঁ যাই কিনে চাই আহোঁ তাক একবাৰ বিচাৰি আহোঁ আজি ৰাতিপুৱাৰ পৰা কাউৰীগিলা কাকা কাকা কৰি আছে কাউৰীগিলা এনেকে কাকা কৰি থকাটো কিন্তু ভাল নহয় সেইটো এটা বেয়া লক্ষণ গধূলা বৰল তই এতিয়াও মাছ মাৰি আছা তই তাক লাগি ঘৰত যাবৰ সময় আৰু তোৰ চকুকেইটা এনেকে ৰাঙা কিয় উঠছা চকুবিলাক কলা কলা হৈছে ভালে দিলে কি ৰাঙা ৰাঙা তেজৰ নিচিনা এইবিলাক কি হৈছে তোৰ মোৰ চকু ৰাঙা আগৰ পৰাই ৰাঙা কিন্তু তই
এই রূপের বিরা পুখরির পারত কি আইসা তুই রাঙাহারি কিয়া পিনসা রাঙাহারি মোর ড্রেস রাঙাহারি মই হে পিন্ধিম তই কিয়া পিন্ধি আইসা এই বদমাস মই জখিনী আজি 50 বছর ধরি এখন খালত কোনো মাছ মারিবা পারা নাই ওম নমঃ শিবায় ওম নমঃ শিবায় ওম নমঃ শিবায় হর হর মহাদেব হর হর মহাদেব কান্দা কাটা নকরিবি বৎস ও মাই তই কান্দা কাটা নকৰিবি মহাদেৱৰ আশীৰ্বাদত মই সকলোবিলাক গম পাই গৈছোঁ সেই খালৰ পাৰত যিজনী যখিনী আছে সেই যখিনীজনীক মই মহাদেৱৰ আশীৰ্বাদত তাক মই ধৰিচ্ছাস কৰি দিম তই মোক বাট দেখুৱাই আগবঢ়াই লৈ যাম এটা কৰ পৰাই অজা লৈ আহিছে তই এই অজাই মোক আকো কৰিব নোৱাৰে এই অজাই মোক আকো কৰিব নোৱাৰে মই জখিনী তই চিন্তা নকৰিবি মা তই চিন্তা নকৰিবি মহাদেৱৰ কঠোৰ তপস্যাৰ বলত মহাদেৱৰ শক্তিৰ বলত মই এই অতৃপ্ত আত্মাটোক মই ধৰিচ্ছাস কৰি দিম তাক মই এই খালৰ পাৰৰ পৰা মই খেদি পঠিয়াম অনন্ত দূৰলৈ জয় হনুমান জ্ঞান গুণ সাগৰ জয় কপিষ্টিংকুলুক উজাগৰ ज्ञान और गुणों के सागर हनुमान की जय हो तीनों लोकों की प्रकाशक वानर भगवान की जय हो रामदूत उतलित बल धामा अंजनी पुत्र पवन समनामा এই তৃপ্তাত্মা তই যাৰ পৰা আহিছ এই শৰীৰ ত্যাগ কৰি তই যাবই লাগিব জাগবই লাগিব হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ তই যাবাই লাগিব তই কি মোক সৰু সুৰা ওজা বুলি ভাবিছা নেকি মই হিমালয়ত তপস্যা কৰি আহিছো মহাদেৱৰ 100 বছৰ চিন্তা নকৰিবি মাই চিন্তা নকৰিবি অতৃপ্ত আত্মাটো শৰীৰ ত্যাগ কৰি গুচি গৈছে ইয়াৰ পৰা সেইকাৰণে অচেতন হৈ গৈছে ক্ষন্তেক সময়ৰ ভিতৰত মহাদেৱৰ আশীৰ্বাদত সি সম্পূৰ্ণ সুস্থ হৈ উঠিব তাৰ লগত তই ঘৰলৈ গৈ মাছেদি ভাত খাব পাৰিবি হৰ হৰ মহাদেৱ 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 মহাদেৱ কি জয় হো